নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 11 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিটো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত আছৰা ব্ৰেকিং নিউজ কেৱল মুছলমান পুৰুষেই বহু বিবাহ নকৰে বহু বিবাহ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাক তথ্য সহকাৰে উভতি ধৰিলে এআইইউডিএফৰ সভাপতি মৌলানা বদৰুদ্দিন আজমলে মৌলানা বদৰুদ্দিন আজমলৰ লগতে বহু ত্যাগ আৰু সংগ্ৰামৰ অন্তত ভাৰতে স্বাধীনতা লাভ কৰিছিল বুলি মন্তব্য কৰিছে সংসদত ধৰ্মৰ নামত দেশত ঘৃণা বিয়পোৱা হৈছে এই জুই বহু দূৰলৈ বিয়পিব পাৰে আল্লাহ নকৰক এদিন ভাই ভাইৰ মাজত যুদ্ধ হ'ব এনেকুৱা হ'ব এদিন এটা ফৈদে আন এটা ফৈদৰ মাজত যুদ্ধ হ'ব সংসদৰ মজিয়াত বদৰুদ্দিন আজমলে এই মন্তব্য কৰিছে পৰৱৰ্তী খবৰটো হৈছে পুনৰ অসম আৰক্ষীৰ কলাদাগ 20,000 টকাৰ ঘুষ লওঁতেই হাতেলুতে গ্ৰেপ্তাৰ লাহৰিগাঁও থানাৰ এছআই মুকুন্দ উপাধ্যায় কনিষ্টবল মিজানুৰ হক হীৰক জ্যোতি ডেকা আন এটা খবৰ হৈছে খাদ্য সুৰক্ষা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা আৰু ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অধীনত আপোনাৰ প্ৰাপ্য বিনামূলীয়া চাউল যদিহে সঠিক পৰিমাণত পোৱা নাই তেন্তে আপুনি এতিয়া টোল ফ্ৰী নাম্বাৰত অভিযোগ কৰিব পাৰে অন্যথা আপুনি আপোনাৰ জিলাৰ সেই খাদ্য সুৰক্ষা আইনৰ বাবে যদি অনিয়ম হৈছে আপোনাৰ সঠিক চাউল পোৱা নাই বা প্ৰাপ্য বিনামূলীয়া আপুনি যি চাউল পাব লাগিছিল সেয়া পোৱা নাই তেতিয়াহ'লে আপোনাৰ জিলাত আপুনি ফোনযোগে অভিযোগ কৰিব পাৰিব যোগাযোগ কৰিব পাৰিব যদি ৰেচন দোকানীয়ে আপোনাক সঠিক পৰিমাণে প্ৰাপ্য চাউল যদি আপোনাক দিয়া নাই তেতিয়াহ'লে আপুনি অভিযোগ কৰি যোগাযোগ কৰি টোল ফ্ৰী নাম্বাৰত অভিযোগ কৰিব পাৰিব আৰু যদি অভিযোগ কৰে সেই ৰেচন দোকানীৰ অনুজ্ঞাপত্ৰ বাতিল কৰা হ'ব প্ৰয়োজন সাপেক্ষে অনুজ্ঞাপত্ৰৰ আমানত ধন বাজেয়াপ্ত কৰা হ'ব অপৰাধমূলক ঘোষৰ ৰুজুকৰণৰ লগতে সৰলুকি হোৱাৰ চাউলৰ মূল্য আইনীভাৱে পুনৰুদ্ধাৰ কৰিব জৰিমনা আৰু 7 বছৰ পৰ্যন্ত সেই ৰেচন দোকানীৰ জেল হ'ব পাৰে এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ টোল ফ্ৰী নাম্বাৰ আপুনি কোন টোল ফ্ৰী নাম্বাৰত যোগাযোগ কৰিব টোল ফ্ৰী নাম্বাৰটো হৈছে 1800-34-53611 আৰু 1967 কেৱল বি এছ এন এল গ্ৰাহকৰ বাবে 1967 এই নাম্বাৰত আপোনালোকে কল কৰিব পাৰিব পুৱা 9 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে যিকোনো অভিযোগ নিষ্পত্তিৰ বাবে জিলা পৰ্যায়ৰ বিষয়াৰ যোগাযোগ নম্বৰ ইয়াত দিয়া হৈছে সোঁফালে আপোনালোকে চাওক ইয়াত বজালি দিয়া হৈছে বিশ্বনাথ দিয়া হৈছে বাক্সা দিয়া হৈছে বঙাইগাঁও বৰপেটা চৰাইদেউ কাছাৰ ডিব্ৰুগড় ডিমা হাছাও ধুবুৰী ইয়াত প্ৰত্যেকখন জিলা ইয়াত দিয়া আছে আৰু লগতে টোল ফ্ৰী নাম্বাৰ ইয়াত দিয়া হৈছে জিলাৰ পৰা এই অভিযোগ দিব বিচাৰে সেই নম্বৰত আপোনালোকে অভিযোগ দিব পাৰিব ইয়াত আপোনাৰ যিখন জিলা আছে সেই জিলাৰ নম্বৰ ফোন নম্বৰ আপোনালোকে ইয়াৰ পৰা লৈ তাৰ পাছত অভিযোগ দাখিল কৰিব পাৰিব পৰৱৰ্তী খবৰটো হৈছে মণিপুৰ বহুদূৰ 1.5 ঘণ্টাৰ পিছত মোদীৰ ভাষণত মণিপুৰ প্ৰসংগ আৰু লগে লগে বিৰোধীৰ সদন ত্যাগ বিৰোধীৰ অনাস্থা প্ৰস্তাৱৰ উত্তৰত সংসদত বক্তব্য ৰাখে প্ৰধানমন্ত্ৰী মোদীয়ে হিংসা জৰ্জৰ মণিপুৰ সন্দৰ্ভত কেন্দ্ৰৰ বিফলতা আৰু মোদীৰ মৌনতাৰ দোষাই দি বিৰোধীয়ে অনা অনাস্থা প্ৰস্তাৱৰ উত্তৰত বিগত 3 মাহৰ মূৰত প্ৰথমবাৰৰ বাবে অগ্নিগৰ্ভৰ মণিপুৰত শান্তি স্থাপনৰ আহ্বান জনাই প্ৰধানমন্ত্ৰী মোদীয়ে অৱশ্যে মোদীৰ এই 2 ঘণ্টা জোৰা অধিক সময়ৰ মাৰাথন ভাষণত 1.5 ঘণ্টাৰ পিছতহে ওলাই মণিপুৰ প্ৰসংগ এই দীৰ্ঘ সময় জুৰি প্ৰধানমন্ত্ৰী মোদীয়ে ভাষণত মণিপুৰ সন্দৰ্ভত কোনো মন্তব্য নকৰাৰ বাবে সদন ত্যাগ কৰে বিৰোধীয়ে মণিপুৰৰ বিষয়ত বিৰোধীৰ প্ৰশ্নক কেৱল ৰাজনীতি খেলা আখ্যা দি মোদীয়ে কয় যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে মণিপুৰৰ সকলো কথা বুজাই দিছে কিন্তু বিৰোধীয়ে কেৱল ৰাজনীতি খেলাহে বিচাৰিছে মোদীয়ে মণিপুৰৰ অশান্তময় পৰিস্থিতিক কংগ্ৰেছৰ ৰাজনীতিৰ ফল বুলিহে দোষাৰোপ কৰে আন এটা খবৰ হৈছে চৰকাৰী চাউল বিক্ৰী কৰি বজাৰৰ চাউল দিছে ৰেচন কাৰ্ডধাৰী এইবাৰ ঢকুৱাখনা মহকুমাৰ একাংশ সমবায় সমিতিত এছাম লুণ্ঠনকাৰীৰ অবাধ দৌৰাত্ম চলিছে ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ চাউল চোৰাং বজাৰত বিক্ৰী কৰি মুনাফা অৰ্জনৰ এক অঘোষিত প্ৰতিযোগিতাও চলিছে মহকুমাটোত ঢকুৱাখনা মহকুমা খাদ্য আৰু অসামৰিক যোগান ও গ্ৰাম গ্ৰাহক পৰিক্ৰমা বিভাগৰ অন্তৰ্গত পূব ঢকুৱাখনা সমবায় সমিতিত গেৰুৱা নেতা ভৱেশ দলৰ নেতৃত্বত এনে চোৰাং বেখা মেলি আৰক্ষীৰ জালত পৰাৰ ভয়ত পলাই থাকিবলগীয়া হৈছিল
ইয়াৰ পাছত এইবাৰ পশ্চিম মাছখোৱা সমবায় সমিতিত এনে বিয়াগুম চাউল কেলেংকাৰী হোৱাৰ তথ্য প্ৰকাশ পাইছে। চৰকাৰী আঁচনিৰ চাউলৰ এই চোৰাং বেহা সন্দৰ্ভত যোৱা 7 আগষ্টত প্ৰকাশিত বাতৰিৰ পাছত থৰ কাচুটি হেৰুৱাইছে নিষ্কৰ্মা যোগান বিভাগৰ লগতে দুৰ্নীতিগ্ৰস্ত পশ্চিম মাছখোৱা সমবায় সমিতিৰ সভাপতি বগেন বৰুৱা আৰু সচিব প্ৰদীপ চমুৱাৰ। আন এটা খবৰ হৈছে জনপ্ৰিয় বিজ্ঞান প্ৰচাৰক তথা যোৰহাট প্লেনেটৰিয়াম আৰু বিজ্ঞান কেন্দ্ৰৰ কিউৰেটৰ ডাক্তৰ প্ৰণৱ জ্যোতি চেতিয়াৰ আকস্মিক মৃত্যু। বৃহস্পতিবাৰে নিশা হঠাৎ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ মৃত্যু হয় জনপ্ৰিয় ব্যক্তিগৰাকী। বৃহস্পতিবাৰে নিশা হঠাৎ গা বেয়া লগতে নিজে চিকিৎসালয়লৈ আহি ৰক্তচাপ পৰীক্ষা কৰাৰ সময়তে চিকিৎসালয়ত মৃত্যু হয় ব্যক্তিগৰাকী। সমাজত বিজ্ঞানক জনপ্ৰিয় কৰাৰ ক্ষেত্ৰত গ্ৰহণ কৰা পদক্ষেপসমূহৰ বাবে বিভিন্ন লোকৰ মাজত জনপ্ৰিয় আছিল প্ৰণৱ জ্যোতি চেতিয়া। বিজ্ঞান জ্যোতি নামৰ সামাজিক মাধ্যমৰ পেজৰ জৰিয়তে বিজ্ঞানক জনপ্ৰিয় কৰি তোলাৰ বাবে প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছিল প্ৰণৱ জ্যোতি চেতিয়াই। পৰৱৰ্তী খবৰটো হৈছে নাবালিকাক ধৰ্ষণ কৰাৰ অভিযোগত অসম আৰক্ষীৰ কনিষ্টবলক গ্ৰেপ্তাৰ কৰিছে। অসম আৰক্ষীৰ কনিষ্টবল তথা বড়ো চলচ্চিত্ৰ শিল্পী কৌতুক অভিনেতা প্ৰাজিত নাৰ্জাৰীয়ে এগৰাকী নাবালিকাৰ সৈতে অকৰ্মত লিপ্ত থকাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এই ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। ইতিমধ্যে কোকৰাঝাৰ আৰক্ষী থানাত ৰুজু হোৱা গোচৰ নম্বৰ 501/22 মৰ্মে ভাৰতীয় দণ্ডবিধি আইনৰ ধাৰা 363/370A/373 আৰু পক্সো আইনৰ ধাৰা 6 মৰ্মে নাৰ্জাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তত জৰে জৰে ব্ৰেকিং নিউজ, হিমন্ত বিশ্ব শৰ্মাক ৰাৱণৰ নিচিনা অহংকাৰী নহবলৈ আহ্বান জনাইছে সাংসদ গৌৰৱ গগৈয়ে। ৰাৱণে নিজকে গুণী জ্ঞানী বুদ্ধিজীৱী বুলি ভাবিছিল, অহংকাৰৰ বাবেই এদিন ৰাৱণৰ পতন হৈছিল। এবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লৈ এই মন্তব্য কৰিছে সাংসদ গৌৰৱ গগৈয়ে। ৰাৱণৰ নিচিনা অহংকাৰী নহবলৈ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে। আন এটা খবৰ হৈছে দেশ ডাঙৰ নে হিন্দুত্ব ডাঙৰ। সমগ্ৰ দেশত মুছলমানৰ বিৰুদ্ধে ঘৃণা বিয়পাইছে মোদী চৰকাৰে। বিজেপি চৰকাৰক 11টাকৈ বিষয়ত জবাবদিহি কৰিলে আছাদুদ্দিন ওৱেইছিয়ে কৈছে মোদীৰ মন্ত্ৰীসভাত এজনো মুছলমান নাই কিয় প্ৰশ্ন কৰিছে। পৰৱৰ্তী খবৰটো হৈছে খুজাইৰ লামডিং সমষ্টিৰ অগপ সভাপতি মন্তোষ পালক গ্ৰেপ্তাৰ। বিধায়ক শিবু মিশ্ৰৰ বিৰুদ্ধে অশ্লীল মন্তব্য কৰিছিল সামাজিক মাধ্যমত। সঞ্জয় বৰুৱাৰ নামত ভুৱা ফেচবুক একাউণ্ট খুলি অশ্লীল মন্তব্য কৰিছিল পালে। আৰু অৱশেষত হুজাইৰ লামডিং সমষ্টিৰ অগপ সভাপতি মন্তোষ পালক গ্ৰেপ্তাৰ কৰিছে।